মরমার ছাত্রছাত্রী আশা করি তোমাল ভালে কৌশলে আসা আর তোমাল অধ্যয়ন নিয়মিতভাবে চলি আছে হাই স্কুল শিক্ষান্ত পরীক্ষার ইংরাজী ব্যাকরণ খণ্ডৰ এটি অতি গুরুত্বপূর্ণ পাঠ হয়েছে প্রিপারেশন দুহাজার দশ সনেরপা দুহাজার বিশ সন যশ্ন ইতিমধ্যে এই পৰীক্ষাত সন্নিবিষ্ট হয়েছিল সেই প্রশ্ন উত্তৰ উত্তর ইয়াদ যুগুত করা হয়েছে ইয়ার পূর্বেও হাইস্কুল শিক্ষান্ত পরীক্ষার ইংরাজি ব্যাকরণ খণ্ডৰ এক্টিভ এণ্ড পেচিভ ভইচ আৰ্টিকেলছ এণ্ড ডিটাৰমিনেটছ আৰু নেৰিছন এই পাঠকেইটাৰ ভিডিঅ' মোৰ ইউটিউবত ইতিমধ্যে আপলোড কৰা হৈছে আৰু সেই ভিডিঅ'সমূহৰ লিংক এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে তোমালৈ তোমালোকে পূৰ্বৰ ভিডিঅ'কেইটা চাবাচোন মোৰ দৃঢ় বিশ্বাস তোমালোকে সেইবিলাকৰ পৰা উপকৃত হ'বা আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাত ভাল নম্বৰ লাভ কৰিব পাৰিবা মরমোর ছাত্রছাত্রী অক যিসকলে এতিয়াও মোট ইউটিউব চ্যানেলটি সাবস্ক্রাইব করা নাই তোমালে মোট ইউটিউব চ্যানেলটি সাবস্ক্রাইব করে লবা আর মোর ভিডিও লাইক কমেন্ট আর শেয়ার করবা আহ বারো আজির এই ভিডিওটির আমি বিষয়বস্তুখিন টু থাউজেন্ড টেন প্রথম প্ৰশ্নটো আসিল হোয়াট ইজ দ্য টাইম ড্যাশ ইয়োর ওয়াচ এই বাক্যটার কারণ আমার এপ্রোপ্রিয়েট প্রিপেয়নটা হব বাই গতি ৱাটজ দ্য টাইম বাই ইউৰ ৱাট ইয়াৰ পিছৰ প্ৰশ্নটো আছিল দ্য অ'ল্ড মেন ইজ হাৰ্ড ডেছ হিয়েৰিং ইয়াতে হাৰ্ড হব দ্য পিছত আমাৰ এপ্ৰোপ্ৰিয়েট প্ৰিপেৰেশ্যন অফ হয় দ্য অল্ড মেন ইজ হাৰ্ড অ হিয়েৰী নেক্সট প্ৰশ্ন দি আছে হি চিম্পাইজ ডেষ্ট মি ইন মাই শ্বৰ চিম্পেথি শব্দৰ লগত উইথ হয় মানুহবোৰ শব্দৰ পিছফালে শব্দ বুজাইছে গতিকে আমাৰ ইয়াতে হি চিম্পেটাইজড উইথ মি ইন মাই চৰ নেক্সট প্ৰশ্ন দিয়া আছে দিছ ইজ আ কোটেশ্যন ডেছ মিল্টন আমি যদি ক'ৰবাৰ পৰা লোৱা বুজাই চ'ৰ্চ কিবা বুজায় আমি তেতিয়া আমি ফৰ্ম লিখোঁ গতিকে আমাৰ ইয়াতে এপ্ৰোপ্ৰিয়েটোৱেশ্যন হ'ব দিছ ইজ আ কোটেশ্যন ফ্ৰম মিল্টন এইখন মিল্টন নামৰ গ্ৰন্থৰ পৰা পদ্ধতিটো লোৱা হৈছে নেক্সট প্ৰশ্ন দি আছে ইউ শ্বুড প্ৰভাইড ৱেল ডেছ য়'ৰ চিলড্ৰেন ইয়াত আমাৰ ইউ শ্বুড প্ৰভাইড ৱেল ফৰ ইয়ৰ চিলড্ৰেন নেক্সট হি হেজ নট ৰিকভাৰ্ড ডেছ ইলনেছ ৰিকভাৰ্ড অৰ ছফাৰ এইবিলাক শব্দ আমাৰ পিছৰ যিটো প্ৰিপেয়েশ্যন হয় দা ফ্ৰম হয় গতিকে এই বাক্যটোত আমাৰ কি হ'ব হি হেজ নট ৰিকভাৰ্ড ফ্ৰম ইলনেছ টু থাউজেণ্ড ইলেভেন প্ৰথম প্ৰশ্নটো দিয়া আছে যে দেৰ ইজ আ নইজ অফ চিলড্ৰেন ডেছ প্লে ইয়াতে আনচাৰটো হ'ব দেৰ ইজ আ নইজ অফ চিলড্ৰেন এট প্লে নেক্সট হাৰ মাদাৰ ইজ ডেছ দ্য টাউন কমিটি ইয়াতে আমাৰ এপ্ৰোপ্ৰিয়েট প্ৰিভিশ্যনটো হ'ব অন হাৰ মাদাৰ ইজ অন দ্য টাউন কমিটি নেক্সট প্ৰশ্ন দিয়া আছে দ্য টিচাৰ নোজ হিজ ষ্টুডেণ্টছ ডেচ নেম ইয়াতে আমাৰ এপ্ৰোপ্ৰিয়েট প্ৰিভিশ্যনটো বাই দ্য টিচাৰ নোজ হিজ ষ্টুডেণ্টছ বাই নেম নেক্সট প্ৰশ্ন দিয়া আছে বেবি ছিটাৰ্ছ আৰ বোন ডেছ পেৰণ্টছ বোন হব্দৰ পিছত টু প্ৰিপেয়েশ্যন ব্যৱহাৰ হয় গতিকে ইয়াতে আমাৰ উত্তৰটো হ'ব বেবি চিটাৰ্ছ আৰ বৰ্ণ টু পেৰেণ্টছ টু থাউজেণ্ড টুৱেলভ প্ৰথম প্ৰশ্নটো দি আছে আই মেড হিম ডেছ দ্য ষ্ট্ৰিট ইয়াতে আমাৰ এপ্ৰোপ্ৰিয়েট প্ৰিপিচনটো হ'ব অন আই মেড হিম অন দ্য ষ্ট্ৰিট নেক্সট প্ৰিপে চেণ্টেঞ্চটো হৈছে প্লিজ পে' এটেনশ্যন ডেছ ইউৰ ষ্টাডিজ এটেনশ্যন অফ দাৰ পিছত আমি সাধাৰণ এই ইয়াৰ পিছত আমাৰ টু প্ৰিপেয়েশ্যন ব্যৱহাৰ কৰা হয় গতিকে আনচাৰটো হ'ব প্লিজ পে এটেনশন টু ইউর স্টাডিজ নেক্সট সেন্টেন্স হি ইজ এন্ড অথরিটি ডেস সাইন্স হব হি ইজ নেক্সট সেন্টেন্সটি দিয়ে আছে দ্য টিচার ইজ ইন ফুল কন্ট্রোল ডেস দ্য ক্লাস কন্ট্রোল অফ দিস কেবলমাত্র ওভার প্রিপারেশন হুদ্ধ হব টু থাউজেন্ড টু থাউজেন্ড ফোর প্রথম প্রশ্নটা দি আছে হেপিনেছ কনচিষ্ট ডাষ্ট স্পীকিং দ্য ট্ৰুথ এই বাক্যটোৰ কাৰণে আমাৰ এইন প্ৰিপেৰেশ্যন হ'ব যিহেতু নিহিত হৈ থকা বুজাইছে যে আন আনন্দটো কিহত নিহিত হৈ থাকে সঁচা কোৱাত এনে কনচিষ্টৰ লগত যদি কম্পজিশ্যনৰ অৰ্থত বুজায় তেন্তে অফ হয় যেনেকৈ আৱাৰ ক্লাছ কনচিষ্ট অফ ফ'ৰ্টি ষ্টুডেণ্টছ আমাৰ শ্ৰেণীত চল্লিছজন ছাত্ৰ ছাত্ৰী আছে বা আৱাৰ ফেমিলি কনচিষ্ট অফ ফ'ৰ মেম্বাৰছ আৰু ফাইভ মেম্বাৰ্ছ আমাৰ পৰিয়ালত চাৰিজন বা পাঁচজন সদস্য আছে কিন্তু নিহিত হৈ থকা অৰ্থত বুজালে আমাৰ কনচিষ্টৰ লগত ইনশন ব্যবহার হয় নেক্সট ওয়ান শুড বি অনেস্ট ড্যাশ ডিলিং উইথ ফেলোম্যান ই আমার ওয়ান শুড বি অনেস্ট ইন ডিলিং উইথ ফেলোম্যান এটির উত্তর হয় শি ইজ লুকিং ড্যাশ অ ডমেস্টিক হেল্প যেতে বিচরা সার্চিং অর্থাৎ বোঝায় তা এতে আমার লুক ফর হয় গতিতে আমার কী হব শি ইজ লুকিং ফর অ ডোমেস্টিক হেল্প নেক্সট দ্য বার্ড দ্য বার্ড ইন সিমস টু মাচ ডেছ হিম ইয়াত আমাৰ বাৰ্ড এন চিমছ টু মাছ ফৰ হিম টু থাউজেণ্ড ফিফটিন প্ৰথম প্ৰশ্ন দি আছে হেল্থ ইজ প্ৰিফাৰেবল ডেছ ৱেল্থিফাৰেবল শব্দৰ পিছত কেৱল মাত্ৰ টু প্ৰিপেয়েশ্যন ব্যৱহাৰ হয় নেক্সট চেণ্টেঞ্চটো হৈছে হি ইজ এংগ্ৰি ডেচ হি ইজ নট ই ছিষ্টাৰ এংগ্ৰী শব্দৰ পিছত উইথ আৰু এড ব্যৱহাৰ হয় উইথ হ'লে মানুহ বুজায় এট হ'লে এক্টিভিটি বুজায় গতিকে ইয়াত যিহেতু হিজ নৰ্ট ইচ ইষ্টাৰ যদি মানুহ বুজাইছে গতিকে ইয়াত আমাৰ কি হ'ব উইথ আপু হে আপ্ৰুপেট হি ইজ এংগ্ৰি উইথ হিজ নৰ্ট ইছ ইষ্টাৰ টু থাউজেণ্ড ছিক্সটিন প্ৰথম প্ৰশ্ন দিয়া আছে দ্য কাউ লিপছ ডেচ গ্ৰাছ যিটো খাদ্য অৰ্থত বুজাই তেন্তে আমাৰ ফুড অৰ্থত বুজালে আমি অন ব্যৱহাৰ কৰোঁ যেনেকৈ দ্য কাউ লিপছ ডেছ গ্ৰাছ দা কাউ লিভ্ছ অ'ন গ্ৰাছ বা উই লিভ ডেছ ৰাইচ গতিকে সেই অৰ্থত আমাৰ অন ব্যৱহাৰ হ'ব নেক্সট হি লিভ্ছ ডেছ হেণ্ড টু মাউথ ইয়াত আমাৰ উত্তৰ দিব হি লিভ্ছ ফ্ৰম হেণ্ড টু মাউথ নেক্সট ষ্টেণ্ডেঞ্চ দি আছে হি ইজ এপইণ্টেড ডেছ দ্য প'ষ্ট এপইণ্টেড শব্দৰ লগত কেৱল টু প্ৰিপেৰেশ্যনহে ব্যৱহাৰ হয় নেক্সট হি ইজ ছিনিয়ৰ ডেছ মি বাই থ্ৰী ইয়াৰ্ছ জুনিয়ৰ ছিনিয়ৰ ছুপেৰিয়ৰ ইনফেৰিয়ৰ আৰু প্ৰিয়ৰ এই শব্দকেইটাৰ পিছত টু প্ৰিপেয়েশ্যন ব্যৱহাৰ হয় যদিও এই বাক্যটোত জুনিয়ৰ শব্দ এটা তুলনা বুজাইছে সাধাৰণতে তুলনা বুজালে কম্পেটিটিভ ডিগ্ৰী বুজালে আমি ডেন ব্যৱহাৰ কৰোঁ কিন্তু এই জুনিয়ৰ ছিনিয়ৰ ছুপেৰিয়ৰ ইনফেৰিয়ৰ আৰু প্ৰিয়ৰ শব্দৰ পিছত কেৱল মাত্ৰ টু প্ৰিপেয়েশ্যনহে ব্যৱহাৰ হয় গতিকে ইয়াতে আমাৰ কি হ'ব হি ইজ জুনিয়ৰ টুমি বাই থ্ৰী ইয়াৰ্ছ টু থাউজেণ্ড ছেভেনটিন প্ৰথম প্ৰশ্নটো হৈছে যে উই গ' টু স্কুল ডেছ বাছ ইয়াতে বাছ বা চাইকেল যদি যিকোনো ভেহিকেল বুজালে আমাৰ ইয়াতে বাই প্ৰিপেৰেশ্যন হয় আৰু যদি আমি লিখো উই গ' টু স্কুল ডেছ ফুড তেতিয়া আমাৰ অন হয় নেক্সট প্ৰশ্ন দি আছে আই এম চিনিয়ৰ ডেছ ইউৰ ছিষ্টাৰ্ছ গতিকে ইয়াতে ইতিমধ্যে আলোচনা হৈছে যদি আই এম চিনিয়ৰ টু ইউৰ ছিষ্টাৰ নেক্সট প্ৰশ্ন দি আছে দ্য প্ৰিন্সিপাল প্ৰিচাইডেড এজ দ্য মিটিং প্ৰিচাইডেড শব্দৰ পিছত কেৱল মাত্ৰ

হি অলওয়েজ রান্স ডেস মানি রানস শব্দ পিছনে আফটার হব হ্যাংকার হলেও আমার তারপত আফটার প্রিপ্রেশনটা আমার এপ্রোপ্রিয়েট হয় নেক্সট টু দিয়ে আছে ফ্লোর ইজ মেড ডেস হুইট ইয়াতে বাক্যটা আমি এনে বুঝি লাগে যে ফ্লোর আটা বা ময়দা কি হুইটর হয়েছে আটা বা ময়দার পর যদি আমি আট গমর হুইটর যদি আটা বা ময়দা হইছে তো এই ড্রাষ্টিক চেঞ্জে পৰা আমি আকৌ হুইট পাব যদি ড্ৰাষ্টিক চেঞ্জ হয় তেন্তে আমি তাত মেড ফ্ৰম ব্যৱহাৰ কৰোঁ আৰু যদি ড্ৰাষ্টিক চেঞ্জ নহয় আমি যদি পূৰ্বৰ অবস্থায় ঘূৰি যাব তেন্তে মেড অফ হয় এই বাক্যটোৰ কাৰণে আমাৰ কি হব ফ্লৰ ইজ মেড ফ্ৰম হুইট কিন্তু যদি এনেকৈ লিখা হয় টেবুল ইজ মেড ডেস উড তেতিয়া আমাৰ কি হব টেবুল ইজ মেড অফ উড হব বা ইয়েৰিং ইজ মেড ডেস গোল্ড কাৰণ ইয়েৰিঙৰ পৰা আমি আকৌ গোল্ড আকৌ পূৰ্ব যাব পাৰিম গতিকে ইয়াৰ ৰিং ইজ মেড অফ হ'ব মেড অফ গ'ল্ড নেক্সট চেণ্টেন্স ৰাইট ইউৰ আন ৰাইট ইউৰ আনচাৰ্ছ ডেছ ব্লেক ইন গতিকে ইয়াতে আনচাৰটো হ'ব ৰাইট ইউৰ আনচাৰ্ছ ইন ব্লেক ইন নেক্সট দিয়া আছে দ্য কাউ লিভছ ডেছ গ্ৰাছ ইতিমধ্যে এক্সপ্লেইন কৰা হৈছে দ্য কাউ লিভ্ছ অন গ্ৰাছ টু থাউজেণ্ড নাইনটিন প্ৰথম প্ৰশ্ন দিয়া আছে দ্য ট্ৰেইন ইজ বাউণ্ড ডেছ দেলহী বাউণ্ড হব্দাৰ পিছত কেৱল ফৰ প্ৰিপেৰেশ্যনহে এপ্ৰপ্ৰিয়েট হয় নেক্সট প্ৰশ্ন দিয়া আছে এছাম ইজ ৰিচ ডেছ মিনাৰেলছ ইয়াতে আমাৰ ইন হয় ৰিচ ইন কিবা প্ৰাচুৰ্য থকা বুজালে সেইটোত বুজায় নেক্সট চেণ্টেন্স দি আছে আই মেড হিম ডেছ দ্য ষ্ট্ৰিট ইয়াতে আমাৰ অন হ'ব আই মেড হিম অন দ্য ষ্ট্ৰিট নেক্সট চেণ্টেন্স ইতিমধ্যে এক্সপ্লেইন করা হয়েছে হ্যাপিনেস কনসিস্ট ড্যাশ স্পিকিং দ্য ট্রুথ ইয়াতে আমার কি হবে হ্যাপিনেস কনসিস্ট ইন স্পিকিং দ্য ট্রুথ নেক্সট টু থাউজেন্ড টোয়েন্টি প্রথম প্রশ্ন দিয়ে আছে যে দে আর সেটিসফাইড ডেস ইউ যেটা আউটপুট বুঝাইছে কিনা অর্থাৎ দেটিসফাইড ইয়ে আমার বাইকের কারণে শুদ্ধ উত্তরটা হোক অ্যাপ্রুপেড উইথ হব নেক্সট সেন্টেন্স দিয়ে আছে ম্যান ডাজন্ট লিভ ড্যাশ ব্রেড এলন ইয়াতে আমার বাই অ্যাপ্রোপেট হব গতি ম্যান ডাজ এন লিম ভাইব্রেট অ্যালন নেক্সট সেন্টেন্স রিতা এক্সেলস ড্যাশ ডান্সিং ইয়াতে এক্সেলস শব্দের কেবলমাত্র ইনপ্রিপেশন হয় গতি রিতা এক্সেলস ইন ডান্সিং নেক্সট সেন্টেন্স যদি আসে ইজ লুকিং হেল্প লুক আমি যেটা বিচার অর্থাৎ সার্সিং অর্থাৎ হয় তো লুক হয় হব ইজ লুকিং হেল্প মরমার ছাত্রছাত্রীস ভিডিওটি সম্পূর্ণভাবে চারভাবে তোমালোকে অশেষ ধন্যবাদ